এক্সটেন্ড কৰিব পাৰি নেকি? তেখেতসকলে অনুৰোধ কৰিছে বক্তা দি পেলাই যাব, 10 মিনিটমান আমি এক্সট্ৰা কৰিব লৈছোঁ। মাননীয় সন্মানীয় বিধায়ক অখিল গগৈ নাৱৰী, আপোনাৰ টাইম এলটমেণ্টটো 2 মিনিট, ট্ৰাই টু কনক্লুড উইদিন টাইম। স্বৰ্গীয় উপাধ্যক্ষ মহোদয়, মই আচলতে যিখিনি কথা ক'ম সেইখিনি আচলতে আমাৰ সন্মানীয় বিধায়ক গোবিন্দ বসুমতাৰীৰ দ্বাৰা আৰু সন্মানীয় বিধায়ক ৰফিকুল ইছলাম এই দুয়োজনে ইতিমধ্যে দি যোৱা যিটা ভাষণ সেই দুটাৰ এক্সটেনশ্যন মাত্ৰ। মই তেখেতসকলৰ দুয়োটা ভাষণ হোল হাৰ্টেডলি ছাপোৰ্ট কৰিছোঁ। মই ভাবোঁ যে আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই প্ৰথম যিটো বস্তুত আটাইতকৈ ইম্পৰ্টেঞ্চ দিয়া দৰকাৰ সেইটো হ'ল যে ড্ৰপ আউট। আমাৰ ছাত্ৰ ছাত্ৰীবিলাকৰ যিটো ড্ৰপ আউট ৰেট এতিয়া শেহতীয়াকৈ ওলাইছে 2021 চনত যিটো ওলাইছে ড্ৰপ আউট ৰেট 2019-20 যিটো ওলাইছে ইউনিফাইড ডিষ্ট্ৰিক্ট ইনফৰ্মেশ্যন ছিষ্টেম ফৰ এডুকেশ্যনে উলিয়াইছে, তাত ড্ৰপ আউট ৰেট দেখা গৈছে যে ছেকেণ্ডেৰী লেভেলত ক্লাছ 9-10 অল ইণ্ডিয়াত যি সময়ত 16.1%, সেই সময়ত অসমৰ ড্ৰপ আউট অৰ্থাৎ অসমত স্কুলত স্কুল এৰি দিয়া ল'ৰা ছোৱালীৰ সংখ্যা 32.3%, অৰুণাচলৰ পাছতেই অসমৰ স্থান তলৰ পৰা, অৰ্থাৎ আমি একেবাৰে আটাইতকৈ বেছি ড্ৰপ আউট হোৱা এখন ৰাজ্য। আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত অৰ্থাৎ 8ৰ পৰা 6ৰ ভিতৰত অল ইণ্ডিয়া ৰেটটো হ'ল 2.6 আৰু আমাৰ ৰেটটো হ'ল 3.4, আমি ভাৰতবৰ্ষত তলৰ পৰা 12 নম্বৰত আছোঁ। আৰু প্ৰাইমেৰী লেভেলৰ ড্ৰপ আউট অৰ্থাৎ LP স্কুলতে যি স্কুল এৰি দিয়ে তেনেকুৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা অল ইণ্ডিয়া লেভেলত 1.5% আৰু অসমত 4.3%, আমি এই ক্ষেত্ৰত 6 নম্বৰ, গোটেই ভাৰতবৰ্ষৰ ভিতৰত তলৰ পৰা 6 নম্বৰ, আমাৰ অৱস্থা অতি বেয়া। মই ভাবোঁ যে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে শিক্ষা বিভাগৰ জৰিয়তে আমাৰ এই ড্ৰপ আউট ৰেটটো যাতে ইমান বেয়া নহয়, আমাৰ যাতে কোনো ল'ৰা ছোৱালীয়ে আধাতে স্কুল এৰিবলগীয়া নহয়, তাৰ কাৰণে যি ইনফ্ৰাষ্ট্ৰাকচাৰ তৈয়াৰ কৰিব লাগে, তাৰ কাৰণে শিক্ষক নিযুক্তিকে ধৰি বা অন্যান্য যিবিলাক প্ৰগ্ৰেম আছে সেই প্ৰগ্ৰেমবিলাকৰ সফল ৰূপায়ণ কৰিব লাগে, সেই ক্ষেত্ৰত গুৰুত্ব দিব লাগে। দ্বিতীয়তে মই আপোনালোকক ক'ব খুজিছোঁ যে অধ্যক্ষ মহোদয়, যে এইবাৰ HSLC আৰু হায়াৰ ছেকেণ্ডেৰীৰ যিটো ৰিজাল্ট হ'ল 93%লৈকে পাছ কৰিছে, তাৰ পাছত আচলতে এইবাৰ ল'ৰা ছোৱালীবিলাকে কেনেকৈ স্কুলত কলেজত স্থান পাব, নামভৰ্তিৰ কাৰণে কোনো ঠাই আচলতে সাংঘাতিক ধৰণৰ ঠাইৰ অভাৱ ঘটিব, গতিকে এই সম্পৰ্কত শিক্ষা বিভাগে একদম যুদ্ধকালীন তৎপৰতাৰে ব্যৱস্থা ল'ব লাগে যাতে আকৌ ড্ৰপ আউট হ'বলগীয়া নহয়, যাতে ল'ৰা ছোৱালীবিলাকে যিবিলাকে পাছ কৰিছে সকলোৱে কলেজত পঢ়াৰ চান্স পায় বা ডিগ্ৰীত পঢ়াৰ চান্স পায়, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মই শিক্ষামন্ত্ৰী মহোদয়ক এই ক্ষেত্ৰত আগভাগ ল'বৰ কাৰণে আহ্বান জনাইছোঁ। 3 নম্বৰ মোৰ ক'বলগীয়া কথাটো হ'ল যে নতুন শিক্ষানীতি 2020 এইটো এটা ট্ৰেঞ্জিশ্যনেল পিৰিয়ড, আমি নতুন শিক্ষানীতি গ্ৰহণ কৰিবলৈ গৈ আছোঁ, ইমপ্লিমেণ্ট কৰিবলৈ গৈ আছোঁ, গতিকে এইটো যাতে এফেক্টিভলি ইমপ্লিমেণ্ট কৰিব পাৰোঁ তাৰ কাৰণে শিক্ষা বিভাগে অতি সোনকালে বিধানসভাৰ এখন বিশেষ অধিৱেশন অনুষ্ঠিত কৰি মাননীয় সকলো সদস্যৰ মতামত গ্ৰহণ কৰি কেনেকৈনো আচলতে এইটো ক্ষেত্ৰত আগবঢ়া যাব এই সম্পৰ্কত সিদ্ধান্ত গ্ৰহণ কৰিব লাগে। নতুন শিক্ষানীতিত স্পৰ্টছক ক্ৰীড়াক অত্যন্ত গুৰুত্ব আৰোপ কৰা হৈছে। ইয়াত কোৱা হৈছে যে শিক্ষানীতিৰ এটা ইণ্টিগ্ৰেল পাৰ্ট হ'ব ক্ৰীড়া, গতিকে ক্ৰীড়াৰ আন্তঃগাঁথনি নিৰ্মাণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মই ভাবোঁ যে শিক্ষা বিভাগে যথেষ্ট গুৰুত্ব প্ৰদান কৰা উচিত। আনহাতে আমাৰ শিক্ষা বিভাগটো যথেষ্ট পৰিমাণে যদি আগবাঢ়িবলৈ হয় তেতিয়াহ'লে শিক্ষক নিযুক্তি একেবাৰে ট্ৰেন্সপাৰেণ্ট হ'ব লাগিব, কোনো পধ্যে স্বজন তোষণ বা এনেকুৱা ধৰণে ঘোচ দি বা অন্য ধৰণে যাতে কোনো পধ্যে শিক্ষক নিযুক্তি হ'ব নোৱাৰে। সেইকাৰণে মই ভাবোঁ যে শিক্ষা বিভাগে এই ক্ষেত্ৰত সদায় যাতে এই নিয়ম পালন কৰা হয় তাৰ কাৰণে এটা পলিচি, নিযুক্তিৰ এটা পলিচি তেওঁলোকে তৈয়াৰ কৰিব লাগে আৰু অসম বিধানসভাত এই পলিচি পাছ কৰোৱাব লাগে। শিক্ষকসকলৰ প্ৰশিক্ষণ, মই ভাবোঁ যে শিক্ষা বিভাগটো যদি সঁচাকৈয়ে ভাল কৰিব লাগে তেতিয়াহ'লে LP স্কুলৰ পৰা ইউনিভাৰ্চিটি পৰ্যন্ত সকলো শিক্ষকৰ প্ৰশিক্ষণ খুব প্ৰয়োজন, আৰু সেইকাৰণে শিক্ষা বিভাগে এই ক্ষেত্ৰত এখন আঁচনি গ্ৰহণ কৰিব লাগে যাতে আমি গুণগত শিক্ষা লাভ কৰিব পাৰোঁ। গগৈ ডাঙৰী, আপুনি লিখি পেলাই আনিছে নেকি? মই হয় মই ছাবমিট কৰি দিওঁ, আমি এড কৰি দিওঁ, দুটা পইণ্ট কৈ লে কৰি দিওঁ, ট্ৰাই টু কনক্লুড। হয়,
লকডাউনের পাছত কোভিড 19 আর লকডাউনের পাছত আমার শিক্ষা বিভাগ তো ডিজিটাল লার্নিংর পিনে গুছি গৈছে গতিকে এই ক্ষেত্রত মই ভাবো যে শিক্ষা বিভাগে ইনফ্রাস্ট্রাকচার গড়ি তুলিবর কারণে আর বিশেষকৈ ছাত্র ছাত্রীসকলের মোবাইল ফোন পর্যন্ত নাই এই ক্ষেত্রত ব্যবস্থা গ্রহণ করিবর কারণে অনুরোধ জানাইছো আর প্রত্যেকটো ব্লকতে পারিলে তো গাঁৱে গাঁৱে আমার আইটিআই আইআইটির কথা কোৱা নাই দেই মই আইটিআই স্থাপন করব লাগে যাতে আমার প্রত্যেকজন লড়া ছোৱালীয়ে নিজকে নিয়োজিত করবর কারণে ব্যবস্থা গ্রহণ করব পারে শেষত মই কব খুঁজিছো যে যেহেতু আমার শিক্ষার এটা প্রধান উদ্দেশ্যটি হল নিযুক্তি গতি নিযুক্তির ক্ষেত্রে 100% যাতে শিক্ষিত নিবনুয়াক আমি নিযুক্তি দিব পারো প্লিজ তার কারণে আমি এই বিষয়ের উপর একটা আলোচনা হব লাগে ভেঞ্চার স্কুলের বিষয়ে ইতিমধ্যে রফিকুল ইসলাম ডাঙরিয়ায় কলে আর কন্টেকচুয়াল টিচার গোটে বিদ্যালয়বিলাক কন্টেকচুয়াল শিক্ষক বিলাক দিয়া হয়েছে তেওঁলোকক অতি সোনকালে থ্যাংক ইউ ভেরি মাচ কইবালে মই এটো লে কৰি দিছো বাকিখিনি কথা মই আশা কৰিছো কমলাক্ষদে পডকাস্ট।